নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত বিএড এন্ট্ৰেন্স সম্পৰ্কত। গুৱাহাটী ইউনিভাৰ্চিটিৰ আন্ডাৰত যদি তোমালোকে বিএড কৰিব বিচাৰা তেতিয়া হলে কেতিয়াৰ পৰা অনলাইন আৰম্ভ হ'ব আৰু পৰীক্ষা কেতিয়া অনুষ্ঠিত হ'ব আৰু সেই পৰীক্ষাৰ বাবে ফিজ কিমান হ'ব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। Exam name hol Guwahati University BED CET 2023 course hol Bachelor of Education aru session hol 2023-24 University Guwahati University application process online hobo application fees hobo 1500 exam date hobo 6th August aru start date 6th July 2023 orthat online arambho hobo 6 July pora আৰু লাষ্ট ডেট হ'ব 21 জুলাই 2023 BED এডমিশনৰ ডিটেইলছ তোমালকে চোৱা নেম অফ এক্সামিনেশন BED কমন এন্ট্ৰেন্স টেষ্ট 2023 নেম অফ প্ৰগ্ৰাম বেচেলৰ অফ এডুকেশ্যন ডিউৰেশ্যন অফ প্ৰগ্ৰাম 2 years একাডেমিক সেশন 2023-24 নেম অফ ইউনিভাৰ্সিটি গুৱাহাটী ইউনিভাৰ্সিটি টাইপ অফ এক্সাম ৰিটন এক্সাম OMR ডেট অফ এক্সাম 6th August 2023 Sunday Duration of examination 120 minutes অৰ্থাৎ 2 ঘণ্টাৰ পৰীক্ষা হ'ব BED এন্ট্ৰেন্সৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়া হলে eligibility কি লাগিব সেই সম্পৰ্কে চাই লোৱা A candidate may be allowed to appear in the Guwahati University BED Entrance Test 2023 provided that she has passed the BA BSc BCom or MA MSc MCom or equivalent degree program from a recognized institution or university এটা যি সকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে গ্ৰেজুৱেচন কৰিছে বা পোষ্ট গ্ৰেজুৱেট কৰিছে তেওঁলোকে এই BED এন্ট্ৰেন্সৰ বাবে এপ্লাই কৰিব পাৰিব তাৰ লগতে জেনেৰেল ক্যাটাগৰী ছাত্ৰ ছাত্ৰী সকলৰ 50 মাৰ্কস থাকিব লাগিব আৰু যি সকল SC ST OBC PWD তেওঁলোকৰ পাৰ্চেন্টেজ 45 হলেও আবেদন কৰিব পাৰিব Application fees 1500 আৰু অনলাইন পেমেন্ট কৰিব পাৰিবা যদি তোমালোকে BED কমন এন্ট্ৰেন্সৰ বাবে এপ্লাই কৰিব বিচাৰা তেতিয়া হলে 6 জুলাই পৰা যেহেতু এপ্লাই হ'ব এই গুৱাহাটী ইউনিভাৰ্সিটিৰ ৱেবসাইটত গৈ তোমালোকে অনলাইন কৰিব পাৰিবা আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছো যদি উপকৃত হৈছা কমেন্ট কৰি জনাবা ধন্যবাদ